Cheers. Namiza. So, Borokhon aur prokopto bahi kuch hai? Yeah. Yes, of course. Northeast mein hai, bro. Yes. Solir hobto, Borokhon aur hobto. Great with this view. Good morning, everyone. Aji apna logo gratify boy show kotham thoralo mori channel dile. Aji ami goyasu amar Udalguri ekhon bikhat. আপনাদের নিশ্চয় চিনি পায় বনভোজস্থলী ভৈরবকুণ্ডলৈ আৰু আজি আৰম্ভণিৰ পৰা আমাৰ ৰাইডটো আৰম্ভ কৰাৰ আগৰ পৰাই বৰষুণ দি আছে মানে বাচ্চাই যে চুচু কৰে সেই টাইপৰ বৰষুণ দি আছে পাঁচ মিনিট দহ মিনিটৰ মূৰে মূৰে গতিকে এতিয়া আমি পানেৰী চকত ৰখি আছোঁ বৰষুণ দি আছে আৰু এইখিনিতে জনাব বিচাৰোঁ যে আমাৰ দুজনমান মানে তিনিজন মোৰ লগৰ ল'ৰা মঙ্গলদৈৰ পৰা আহি আছে সিহঁতে চাইকেল লৈ আহিছে সিহঁতে এতিয়া আপোনাৰ কলাগাঁও ৰোড হৈ গৈছে আমি এতিয়া বৰ্তমান পানেৰী হৈ যাম আমি ওদালগুৰি লগ হ'ম গতিকে আমাৰ জাৰ্ণিটো এতিয়া আৰম্ভ কৰিছোঁ বৰষুণ পালো ৰখিছো অলপ বৰষুণটো কমিছে যাম পিকনিক স্পটত যাম একদম মানে একদম মজা আজি পুৰা এনজয় কৰিম বুলি আহিছা আজি মানে অলপ দৈনন্দিন জীৱনৰ পৰা বাহিৰ আহিছো একদম মানে লগৰ লগত আহিছো সো গাইজ ফাইনালি উই হ্যাভ রিচ এই বৰষুণৰ মাজে মাজে আমি আহি পালো আমাৰ লগৰকেইটা আহি পালে চাওঁ আৰু কি কৰিব লগা ব্যৱস্থা আছে আগলে তো অংকুৰ তুমি যে ইমান দূৰ আহিলা প্ৰথমবাৰৰ কাৰণে কেনেকুৱা ফিল কৰি আছা একদম বঢ়িয়া লাগিছে কাৰণ বহুত দিনৰ আশা এটা পূৰণ হ'ল আজি যেতিয়া চাইকেল কিনিছিলোঁ তেতিয়া এটা আশা আছিলে ভৈৰৱকুণ্ড আহিম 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 তো আজি আহিলোঁ ভাল লাগিছে খুবেই ভাল লাগিছে এটা নেচাৰেল পৰিৱেশ আৰু এইজন হ'ল নিশান্ত দা ইয়ে বৰ্তমান এই ইহঁতক লিড কৰিছে এই ভৈৰৱকুণ্ডলৈ তোমাৰ এতিয়া বৰ্তমান কেনেকুৱা লাগিল আহিটো কোৱা আহিটো খুবেই ধুনীয়া লাগিল আমি ঘৰৰ পৰা মানে মঙলদৈৰ পৰা চাৰিটা চল্লিছত ওলাইছোঁ তাৰ পৰা আহি ইয়াতে মানে ভৈৰৱকুণ্ডলৈ আহি পাওঁতে মোটামুটি তিনি ঘণ্টা দহ মিনিট লাগিল বৰষুণ বহুত দি আছিল কাৰণে আমি ৰখিলোঁ মানে এতিয়াহে পিকনিক স্পটটোত আহি পাইছোঁ আৰু বহুত ধুনীয়া বতৰ বৰষুণ দি আছে এছ এছ বিৰ ফায়াৰিং চলি আছে গুলিৰ শব্দ বৰষুণৰ শব্দ পানীৰ শিলত যোনটো শব্দ হৈ আছে শিলে এলে থকা কালে নিজৰ আৰু পানী আজি একচুৱেলি বতৰটো ভাল ফুৰিব আহিবৰ কাৰণে কিন্তু আমি বাইকত আহিছোঁ আৰু ইয়াতে চাইকেলত আহিছে গতিকে অলপমান ক'ব গ'লে কষ্ট হৈছে সৰু সুৰা কষ্ট হৈছে কিন্তু যদি গাইড আহিলে তেতিয়াহ'লে সেইটোৰ ফিলেই বেলেগ হ'লে আৰু সিফালে পাহাৰৰ সেইটো চাইডে আমাৰ এছ এছ বি তেওঁলোকৰ শ্বুটিং ফায়াৰিং সেইটো ট্ৰেইনিং চলি আছে গতিকে সিফালে আৰু বিশেষ নেদেখাওঁ আমি এতিয়া বৰ্তমান এইখিনিতে আছোঁ আৰু বাৰিষা অহাৰ লগে লগে ইয়াতে নদীৰ পানী আহি গ'ল ধালাখাৰ এখন পাহাৰখন কাটি কাটি বৰ্তমান এইখিনি হৈছেগৈ এতিয়া এইখিনি বৰ্তমান সংৰক্ষিত কৰাৰ ব্যৱস্থা কৰা হৈছে
তোর ফটো সেশন চলি আছে হই বল সব বল এ আমি উদালগুৰি পৰা সিংৰা লৈ আহিছো গটেকে আমি এটা সিংৰা হৈতে এই ফিউল হৈতে এই সিংৰা খাম আৰু আমি চিয়ার্স আমি জানা গাধু মই এটা ফুটেজ পাম যা এতিয়া আমি ভৈরবকুণ্ডৰ পৰা যাব ওলাইছো কিন্তু আমাৰ জার্নিটো এতিয়াও শেষ হোৱা নাই বৰ্তমান খাবৰ কাৰণে ব্ৰেড আৰু জাম লৈ আহিছো এয়া ই বনাই আছে মজা আ গয়া চৌকা যেতিয়া আমি যাবলৈ ওলাইছোঁ বৰষুণৰ প্ৰকোপটো বাঢ়ি গৈছে বেছি দেৰি নকৰোঁ কাৰণ আৰু পিছলৈ ধাৰাষাৰ বৰষুণ দিলে ফচি যাম ৰিচেণ্টলি হৈছে ভূমিকম্পত এই পাহাৰৰ এটা অংশ এনেকৈ ক্ষয় হৈছে আমি অৰুণাচল বৰ্ডাৰ আহি পালোঁ ইয়াৰ পৰা আগত যাবৰ কাৰণে আমাক এতিয়া পাৰ্মিট লাগিব আৰু প্লাছ এলাও নাই বৰ্তমান ক'ভিডৰ কাৰণে আৰু ভৱিষ্যতলৈ যেতিয়ালৈকে যেতিয়া বৰ্ডাৰটো খুলি দিয়ে আমি ইয়াৰ ইফালে যাবলৈ চেষ্টা কৰিম একদম পূৰা ঘন অৰণ্য ক'ভিডৰ কাৰণে ভূটানত এণ্ট্ৰি দিয়া নাই প্ৰায় দুবছৰে হ'ল ভূটানৰ এণ্ট্ৰি হোৱা নাই যেতিয়ালৈকে এই মহামাৰীটোৰ সাম নাকাটে তেতিয়ালৈকে আমি ভিতৰলৈ যাব নোৱাৰোঁ আশা ৰাখিছোঁ ভৱিষ্যতলৈ আৰু এদিন যাম গতিকে আজিৰ এই ভিডিঅ'টিখিনিতে এই আমাৰ ইণ্ডিয়াৰ আৰু ভূটান বৰ্ডাৰ ইয়াতে সামৰণি মাৰিছোঁ ভাল লাগিলে কি কৰিব লাগে নিশ্চয় জানে আপোনাক আকৌ বেলেগ দিনা বেলেগ ক'ৰবাত লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ